সোমাইছেনে পিয়াৰ লগ আৰু বহুদিন পিছত পুনৰ এতিয়া নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজিও মানাছ ৰাইক তো কিছু পিছত মানাছ গৈ আছোঁ আৰু এতিয়া বাজিল 9:30 তো 9:30 মানে গৈ আছোঁ তো তো গাইজ মানাছত গৈ লগ পাইছোঁ ভিডিঅ'টো অলপ স্ক্ৰিপ নকৰা সম্পূৰ্ণৰূপে চাই দিওঁ তো হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল পিয়াৰ লগ তো কৰক আজিৰ ভিডিঅ'টো ভিডিঅ'টো আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ তো গাইজ ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকক আৰু আজি চেম্পিয়নটো বেছিকৈ ওলাব পাৰে তো ওলাই নিশ্চয় দেখা পাব তো ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকক অলপমান গ'লে যাম আমি ভাঙাৰ পৰা আৰু কৈ থওঁ যদি ভিডিঅ'টো ভাল লাগে কমেণ্টত দিবলৈ নাপাহৰিব কমেণ্টত দিব ভাল হ'লেও দিব বেয়া হ'লেও দিব তো কিছুমান পাছত কৈ পাম ভাঙাৰ পৰা চাই থাকক পঠিয়ালো তোমালে তুমি তো গাইজ আমি এতিয়া আহিবলৈ ভাঙাৰ পৰা আৰু ইয়াত খোৱা লোৱা কৰি সেইফালে যাম মানে এইফালে ইমান জন্তু চন্তু দেখা নাপালোঁ তো সেইফালে দেখা পাম নিশ্চয় তো দেখা পালে দেখিবই তো ভিডিঅ'টো চাই থাকিম কত জনমরে মোর আপন যে তুমি খুবা তুমি সপোন মোর আকাশরে তুমি পোহর যে মনে আজি পাখি মেরে ও সুয়া কি নুরম হিয়া ভরে মিঠা মিঠা আজি সপোনরে অজানিতে সোয়া মন ভরে দূরনিরে তরাতি খেজেন জুড়িলে আজি মনে মনে হৃদয় যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ একোৱেই নকৰিব তো কোনো এটি নতুন ভিডিঅ'ত আপোনালোকক লগ পাম তো আজিলৈ বাই বাই